নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো SHG গোটবিলাকৰ বাবে নতুনকৈ অহা এটা চাকৰি হেতু হল শিক্ষা সখী কি আৰু শিক্ষা সখী সম্পৰ্কত চৰকাৰে কিয় এই পোষ্টৰ কথা চিন্তা কৰিছে বা শিক্ষা সখী হ'বৰ বাবে কি যোগ্যতা লাগিব আজিৰ ভিডিওটোত আমি সেই কথাখিনিকে আলোচনা কৰিবলৈ লৈছো এতিয়া আমি প্ৰথমতে চাওঁ শিক্ষা সখীৰ ব্যাকগ্ৰাউণ্ডটো কি অৰ্থাৎ আমাৰ দেশৰ চৰকাৰে NRLMৰ জৰিয়তে শিক্ষা সখীৰ দৰে এটা পোষ্টৰ সৃষ্টি কৰিবলৈ চিন্তা চৰ্চা কৰিছে আপোনালোকে মনত ৰাখিব যে পোষ্টটো অহা নাই এতিয়ালৈকে সেই সম্পৰ্কত চিন্তা চৰ্চা গৱেষণা অব্যাহত আছে এতিয়া এই শিক্ষা সখী পোষ্টৰ কথা কিয় চৰকাৰে ভাবিব লগা হৈছে তাৰ ব্যাকগ্ৰাউণ্ডৰ কথাখিনি এনেকুৱা যে ভাৰতবৰ্ষ এখন উন্নয়নশীল দেশ যদিও ভাৰতবৰ্ষ এখন উন্নয়নশীল দেশ কিন্তু ভাৰতবৰ্ষ কি হৈছে বিশ্বৰ ভিতৰতে দ্বিতীয় সৰ্বাধিক জনসংখ্যাৰ দেশ আমি জানো সকলোৱে যে চাইনা কি হৈছে বিশ্বৰ ভিতৰতে সকলোতকৈ বেছি জনসংখ্যা থকা দেশ তাৰ পাছতে ভাৰতবৰ্ষ এতিয়া দেশ এখনত জনসংখ্যা বেছি হ'লে নহ'ব সেই জনসংখ্যা কি হ'ব লাগিব মানৱ সম্পদ হ'ব লাগিব অৰ্থাৎ দেশখনত যিমানখিনি মানুহ থাকে সেই মানুহখিনি কি কৰিব লাগিব সম্পদ হিচাপে গঢ়ি তুলিব লাগিব গতিকে মানৱ সম্পদ গঢ়াৰ মূল আহিলাটোৱে হৈছে শিক্ষা গতিকে শিক্ষাৰ ক্ষেত্ৰত যদি জনসাধাৰণক আগবঢ়াই নিব পৰা নহয় তেতিয়াহ'লে দেশখনত কেতিয়াও অৰ্থনৈতিক উন্নয়নকে ধৰি সামাজিক উত্তৰণ বা অন্যান্য দিশত কেতিয়াও দেশখনৰ বিকাশ নহয় গতিকে ভাৰতবৰ্ষৰ দৰে দেশ এখনত বিশেষকৈ ইমান বেছি জনসংখ্যা থকা দেশ এখনত সকলো ব্যক্তিকে সমানে শিক্ষিত হয় নে নহয় সেই কথাটো আমি গম পাম আমি 2011ৰ যিটো সেন্সাস হয় সেই সেন্সাসৰ যিটো ডাটা সেই ডাটা আৰু বৰ্তমানৰ যি ডাটা সেইখিনি যদি আমি তুলনা কৰোঁ গতিকে আমি প্ৰথম কেইটামান তথ্য চাই লওঁ এটা 2011ৰ যি সেন্সাস আছিল মানে লোকপিয়ল সেই লোকপিয়লৰ তথ্য মতে ভাৰতবৰ্ষৰ লিটাৰেসি ৰেটটো কিমান 74.4% অৰ্থাৎ 100 জনৰ ভিতৰত 74 জন মানে 74.4 মানে আৰু 2 জন বেছি হ'ব গতিকে 100 জনৰ 74 জন মানুহ কি আছিল শিক্ষিত আৰু আমি যদি ভালকৈ চাওঁ 74 জন শিক্ষিত কিন্তু বাকি যিসকল থাকিব মানে 100 জনৰ ভিতৰত বাকি যিসকল থাকিব সেই সকলক আমি 26 জন এপ্ৰক্সিমেটলি 26 জন আমি ধৰিলো যেটো পইণ্ট আছে গতিকে আমি এটো 26 নহয় 25 হ'ব পাৰে মানে 100ৰ ভিতৰত আমি আৰু 25 জন মানুহ কি হৈছে অশিক্ষিত কিমান এটা ডাঙৰ তথ্য মানে 100 জন মানুহ যদি আমি একেলগে পাওঁ সেই 100 জনৰ ভিতৰত মিনিমাম কি হৈছে 25 জন বা 26 জন মানুহ কি হৈছে তেওঁলোকৰ শিক্ষা দীক্ষা নাই এটা এই লিটাৰেসি শিক্ষা ৰেটটো মানে শিক্ষিতৰ হাৰটো কেনেকৈ নিৰ্ণয় কৰা হয় অৰ্থাৎ যেতিয়া আমি যিটো ভাষা আমাৰ যিটো মাতৃভাষা সেই মাতৃভাষাটো যিজন ব্যক্তিয়ে লিখা আৰু পঢ়িব নাজানে তেওঁ কি হৈছে অশিক্ষিতৰ ভিতৰত পৰিব অৰ্থাৎ এই সকল অশিক্ষিতে কি হৈছে তেওঁলোকে কি হয় মানে এইটো টিপছহি মাৰে মানে গতিকে তেনেকুৱা ধৰণৰ ব্যক্তি আমাৰ ভাৰতবৰ্ষত কি আছে 2011 চনত কিমান আছিল তেতিয়াহ'লে এপ্ৰক্সিমেটলি 26 জন বা 25 জন এতিয়া চাওঁ তাৰে মেল অৰ্থাৎ পুৰুষৰ সংখ্যা কিমান আছিল শিক্ষিতৰ চাওঁ আমি 82 হ'ল কিমান পুৰুষ অৰ্থাৎ 82.1% আমি 82 ধৰিছো যে 100 জনৰ ভিতৰত কি হৈছে 82 জন পুৰুষে লিখা পঢ়া কৰিব জানিছিলে আৰু মহিলা যদি আমি চাওঁ তেতিয়াহ'লে কি হৈছে 65 গৰাকী মহিলা 65.5% মিন্সটো আমি কম 66% মানে 100 গৰাকী মহিলাৰ ভিতৰত কি হৈছে 66 গৰাকী মহিলাই কি কৰিব পাৰিছিলে অৰ্থাৎ 60 গৰাকী মহিলাই কি হৈছে লিখা পঢ়া কৰিব নাজানিছিলে 2011ত অৰ্থাৎ এতিয়া আমি এনে যদি ভালকৈ চাওঁ আমাৰ এনেকুৱা লাগে যেন পঢ়া শুনা সব আজিকালি পঢ়া শুনা মানুহ যেনে লাগে নপঢ়া মানুহ আমাৰ নাই যেনেই লাগে কিন্তু আমি তেতিয়া তথ্যই কি কয় আমাক চাওঁ যে তথ্যই আমাক কি কৈছে যে 100 গৰাকী মহিলাৰ ভিতৰত আমি কি দেখিলো 30 যেটো এটো 65.5 মিন্স আমি এটো 66 ধৰিম তেতিয়া আমি কি দেখিলো 34 গৰাকী কি হৈছে মহিলাই কি কৰিব নাজানে লিখা পঢ়া কৰিব নাজানে অৰ্থাৎ নিজৰ চহীটো কৰিব নাজানে এয়া আছিল আমাৰ 2011ৰ তথ্য এটা 2011ৰ তথ্যটো আমি অসমত চাওঁ অসমত কি হৈছে অসমত 72.19 আছিলে এভাৰেজ ৰেটটো মানে গড় যিটো শিক্ষিতৰ হাৰ হেতু হ'ল 72.19% আৰু তাৰে পুৰুষ আছিলে 77 জন 77.85 মানে আমি এটো 78 ধৰিব পাৰো 78 জন পুৰুষে কি কৰিছিলে লিখা পঢ়া কৰিব জানিছিলে 2011ত আমাৰ এটো অসমৰ হিচাপ লোকপিয়ল মতে আৰু তাৰে মহিলা কি হৈছে 66 গৰাকী মহিলাই কি কৰিব পৰা নাছিলে লিখা পঢ়া কৰিব পাৰিছিলে গতিকে আকৌ আমি কি দেখিলো যে
কিমানখিনি মহিলা আমি দেখিলোঁ যে যিটো এভাৰেজ মানে হোল ইণ্ডিয়াৰ যিটো ফিমেল ৰেট সেইটো আমাৰ অসমত অকণমানহে ইফাল সিফালৰ অসমত অকণমান এগৰাকী বেছি ওলাইছে কিন্তু এইটো আমি 66 আৰু এইটো একেই 66 যিহেতু 0.2 গতিকে আমি চাওঁ যে 100 গৰাকী বা 100জন মহিলাৰ ভিতৰত 72 জনে লিখা পঢ়া কৰিব জানে আমি পুৰুষ মহিলাটো যদি বাদ দি দিওঁ তেতিয়া 72 জনে জানে যদি পুৰুষ মহিলাৰ কথাটো আনো তেতিয়াহ'লে কি হৈছে 100 গৰাকী মহিলাৰ ভিতৰত মাত্ৰ 64 গৰাকী মহিলাই কি কৰিব পাৰে লিখিব পঢ়িব জানে গতিকে আমি কি দেখিছোঁ এটা ডাঙৰ তফাৎ যে 34 গৰাকী মহিলাই কি হৈছে লিখা পঢ়া কৰিব নাজানে ঠিক আছে যেহেতু 11 চনৰ পৰা এতিয়া 21 চন আহি 22 চন পালেহি 21 চনত লোকপিয়ল হ'ব লাগে যেহেতু 21 চনৰ লোকপিয়লটো হৈ আছে আমি সকলোৱে জানো কিন্তু তথ্য নাই তথাপিতো NSO যেটো নেশ্যনেল ষ্টেটিষ্টিকেল অৰ্গেনাইজেশ্যন মানে আমাৰ পৰিসংখ্যিকীয় যি তথ্য প্ৰদান কৰে সেই অৰ্গেনাইজেশ্যনটোৰ মতে কি হৈছে 2021 চনত ভাৰতবৰ্ষৰ যেটো শিক্ষিতৰ হাৰ হেতু কিমান 77.7% তাৰে পুৰুষৰ সংখ্যা চাওক 84.70% মানে এতিয়া আমি দেখিছো যে আমি যদি কম্পেয়াৰ কৰো 82 পৰা 84 পালেগি তাৰমানে পুৰুষৰ কি হৈছে শিক্ষিতৰ হাৰ বৃদ্ধি হৈছে তাৰ লগে লগে আমি চাওঁ নাৰীৰ শিক্ষিতৰ হাৰো কি হৈছে 70% হ'ল আগতে কিমান আছিল 65% এটা কিমান বাহিলে 5% ইয়াত 5% বাহিলে ইয়াত 2% বাহিলে আমি লক্ষ্য কৰিম কথাটো আমি পইণ্টখিনি ইমান আলোচনা কৰা নাই আমি জাস্ট কথাটো এটা আইডিয়া কৰি ল'ব খুজিছোঁ যে ইয়াত কিমান হ'ল 5% মহিলাৰ মানে শিক্ষিতৰ হাৰটো বাঢ়িছে যে 65 পৰা এটা 70 হ'লগে হৈছেগে মানে বৰ্তমান অৱস্থাত আৰু পুৰুষৰো বাঢ়িছে কিন্তু গড় এভাৰেজ যিটো লিটাৰেচি ৰেট সেইটো চাওক যে 74 পৰা 77 মাত্ৰ 3% কি হৈছে শিক্ষিতৰ হাৰ বাঢ়িছে কিন্তু ভাৰতবৰ্ষত শিক্ষাক লৈ কিমান নতুন নতুন আঁচনি প্ৰৱৰ্তন কৰা হৈছে এতিয়া নতুন আঁচনি কি সৰ্বশিক্ষা আঁচনিৰ জৰিয়তে সকলোৰে বাবে বিনামূল্যে শিক্ষা আঁচনি যি চলি আছে মানে সেই শিক্ষা আঁচনিৰ জৰিয়তেও কিন্তু ভাৰতবৰ্ষত শিক্ষাৰ হাৰ বৃদ্ধি কৰাৰ ক্ষেত্ৰত কিন্তু বিশেষ উন্নতি হোৱা আমি পৰিলক্ষিত হোৱা নাই যেহেতু 74 পৰা 77% অনলি 3% কি হৈছে শিক্ষিতৰ হাৰ বৃদ্ধি হৈছে ঠিক আছে এতিয়া নেক্সট আমি চাওঁ কিন্তু এটা কথা আহিলে কৈ থওঁ 2021 সেন্সাস যেতিয়া হোল সেন্সাস ওলাব একুৰেট ৰিজাল্ট নিশ্চয় ইয়াতকৈ অলপনো বেলেগ ওলাব কিন্তু বৰ্তমান আমি এইটোৱে পাইছোঁ ঠিক আছে এটা অসমৰ ক্ষেত্ৰত চাওঁ অসমৰ ক্ষেত্ৰত কিন্তু কিছু পৰিৱৰ্তন অহা দেখা গৈছে এতিয়া আমি অসমত চাওঁ অসমৰ 2021 কি হৈছে এভাৰেজ যেটো লিটাৰেচি ৰেট 84.18% হৈছে আৰু পুৰুষৰ ক্ষেত্ৰত 88 আৰু মহিলাৰ ক্ষেত্ৰত 76.01 হৈছে মানে এতিয়া কি হৈছে 100 গৰাকী মহিলাৰ ভিতৰত আমি পুৰুষৰ হিচাপটো এতিয়া নকৰো 100 গৰাকী মহিলাৰ ভিতৰত কি হৈছে 76 পঢ়া শুনা কৰিব জানে অৰ্থাৎ তেওঁ নিজৰ মাতৃভাষাত লিখা মেলা পঢ়া শুনা কৰিব জানে ঠিক আছে এতিয়া 24% মানে 24 গৰাকী মহিলাই কি কৰিব নোৱাৰে লিখা পঢ়া কৰিব নোৱাৰে ঠিক আছে এতিয়া আমি কি দেখিলো যে যিসকল সন্তান নতুনকৈ জন্ম হৈছে তেওঁলোকে যেহেতু বিনামূলীয়া শিক্ষা আঁচনিৰ জৰিয়তে তেওঁলোকে পঢ়া শুনা কৰিব কিন্তু যিসকল পঢ়ি নগ'লে তেওঁলোকক কোনে পঢ়া শুনা কৰাব সেই প্ৰশ্নটো ডাঙৰ কথা গতিকে ভাৰতবৰ্ষত কি হৈছে ভাৰতবৰ্ষতেই নহয় গোটেই মানে আমাৰ ভাৰতবৰ্ষত বিশেষকৈ অসমতো যিটো আমি দেখিছোঁ যে কি হৈছে শিক্ষিতৰ হাৰ বৃদ্ধি কৰাটো এটা গুৰুত্বপূৰ্ণ কথা হৈ দেখা দিছে এতিয়া সেই কাৰণে এই যিটো আমি তফাৎ দেখিছোঁ যে মহিলাসকলৰ ক্ষেত্ৰত শিক্ষিতৰ হাৰ 100 গৰাকীৰ ভিতৰত 24 গৰাকী এতিয়াও নপঢ়া মানুহ আছে এতিয়া সেই নপঢ়া মানুহখিনি যিসকল মহিলা তেওঁলোক যদি SHG গোট এটাত সোমাই আছে তেতিয়াহ'লে তেওঁলোকে এতিয়াও টিপছ সহি দিয়া বহুতো মহিলা আছে গতিকে যিসকলে মোৰ ভিডিঅ' চাই আছে তাৰ মাজত তেনেকুৱা কোনোবা মহিলা আছে যদি তেখেতসকলে জনাব যেহেতু এই কাৰণে জনাব কৈছোঁ যে তেখেতসকল উৎসাহিত হওক যাতে তেখেতসকলে লিখা পঢ়া শিকিব পাৰে অন্ততঃ নিজৰ মাতৃভাষাত যিকেইটা সৰু সৰু যিখিনি বা বাতৰি কাগজখন পঢ়া নিজৰ চহীটো দিয়া এই কামখিনি অন্ততঃ যাতে তেওঁ কৰিব পাৰে ঠিক আছে এতিয়া সেই সকল মহিলাৰ বাবে আমাক লাগে কি এই শিক্ষা সখী পোষ্টটো গতিকে NRLM চিন্তা চৰ্চা অব্যাহত ৰাখিছে যাতে এই শিক্ষা সখীসকলৰ জৰিয়তে কি কৰিব আত্মসহায়ক গোটসকলৰ গোটবোৰৰ মাজত সোমাই থকা সেই মহিলাসকলক নিৰ্বাচন কৰি পেলাই তেওঁলোকৰ কি হৈছে তালিকা প্ৰস্তুত কৰিব তালিকা প্ৰস্তুত কৰাৰ পাছত কিমান মহিলা অশিক্ষিত মহিলা আছে সেইটো চাই আৰু তাৰ পাছত এটো চাব যে সেই গোটবিলাকৰ মাজত নিৰ্দিষ্ট এলেকাৰ বিভিন্ন ধৰণৰ গোটৰ মাজত সেইটো ভিঅ'এ সেন্সাসটো কৰিব পাৰে
CLF কৰিব পাৰে কাক অৰ্ডাৰ দিয়ে সেইটো সময়তহে আমি গম পাম NRLM গতিকে বিশেষকৈ CLF ক দিব CLF এ ভিওক দিব ভিoi কি কৰিব তালিকা প্ৰস্তুত কৰিব গতিকে কিমান সকল শিক্ষিত মহিলা আছে সদস্য আছে আৰু কিমান অশিক্ষিত সদস্য আছে এতিয়া সেইখিনি নিৰ্বাচন কৰাৰ পাছত সেই শিক্ষিত মহিলাসকলৰ মাজৰ পৰাই কি কৰিব এগৰাকী শিক্ষা সখী নিৰ্বাচন কৰিব যি গৰাকী কি হ'ব শিক্ষিত হ'ব সেইটো স্বাভাৱিক কথা তেওঁ শিক্ষা থাকিবই লাগিব যেটো তেওঁ আনক পঢ়াব লাগিব তাত হেতু তেওঁ প্ৰথম যোগ্যতা এটা সেই যোগ্যতাৰ ক্ষেত্ৰত সেই যোগ্যতা কিমান হ'ব হেতু এতিয়ালৈকে কিন্তু নিৰ্ধাৰিত নহয় গতিকে আপোনালোকে কথাটো এটো কথা মনত ৰাখিব যে বিষয়টো চিন্তা চৰ্চাতে আছে এতিয়াও শিক্ষা সখীৰ কথাটো কিন্তু আহি আছে পোষ্টটো আহি আছে গতিকে আপোনালোক সেই ক্ষেত্ৰত সচেতন থাকিব তাৰ পিছত কি হ'ব সেই শিক্ষা সখী গৰাকীয়ে তেখেতসকলক কি কৰিব শিক্ষা দান কৰিব ঠিক আছে তাৰ পিছত আমি এটা কথা নিশ্চয় জানিমেই যেহেতু এটো আত্মসহায়ক গোটৰ শিক্ষা সখী গতিকে যি গৰাকী সদস্য শিক্ষা সখী পাব যি গৰাকীয়ে তেখেত নিশ্চয় আত্মসহায়ক গোটৰ কি হ'ব লাগিব সদস্য হোৱাটো কম্পালসৰি এটো মনত ৰাখিব তেওঁ মানে আত্মসহায়ক গোট এটাৰ সদস্য হ'বই লাগিব গতিকে এতিয়া কি হৈছে আমাৰ মাজত এনেকুৱা বহুতো নাৰী আছে বহুতো মহিলা আছে বহুতো গাভৰু আছে যিবিলাক কি হৈছে যিবিলাক আত্মসহায়ক গোটত নাই গতিকে তেখেতসকলে এতিয়া আত্মসহায়ক গোট এটা খুলি এনেকুৱা ধৰণৰ বিভিন্ন চাকৰি তেখেতসকলে কিন্তু ল'ব পাৰে ইয়াৰ আগতে মই আত্মসহায়ক গোটত থকা বিভিন্ন চাকৰি সম্পৰ্কে আলোচনা কৰিছিলোঁ আপোনালোকে বহুতে মোক ভাল ভাল কমেন্ট দিছে ভাল লাগিছে আপোনালোকৰ কমেন্ট আপোনালোকৰ লাইকে আমাক কি কৰে উৎসাহিত কৰে বিষয়টো চিন্তা কৰিবলৈ বা আপোনালোকক আমি যিখিনি কথা জানো সামান্য সেই কথাখিনিকে জনাবলৈ মন যায় গতিকে আপোনালোকে এনেকৈ মানে সাপোৰ্ট কৰিব ঠিক আছে এতিয়া শিক্ষা সখী গৰাকী নিৰ্বাচন কেনেকৈ হ'ব আমি কৈছো যে CLF ৰ দ্বাৰা কি হ'ব পাৰে নিৰ্বাচন হ'ব পাৰে ব্লক পৰ্যায়ত হ'ব পাৰে আৰু বয়সৰ কথাও নিশ্চয় আহিব যেহেতু কি হ'ব এগৰাকী মহিলা শিক্ষিত মহিলা এগৰাকী হ'বলৈ হলে মিনিমাম 18 ওপৰত হ'বই লাগিব গতিকে বয়সৰ হেতুই থাকিব হিচাপ কিন্তু সময়ত আমি সকলো গম পাম দৰমহা কেনেকৈ হ'ব কমিশন বেচিছত হয়নে ব্লক পৰ্যায়ৰ পৰা দিয়ে নে CLF এ দিয়ে নে চৰকাৰে দিয়ে হেতু কিন্তু এতিয়ালৈকে নিশ্চিত নহয় কিন্তু এটো ঠিক যে শিক্ষা সখী পোষ্টটো আহি আছে গতিকে আপোনালোক সকলো সজাগ হওক আৰু এই সম্পৰ্কত আপোনালোকে চিন্তা চৰ্চা অব্যাহত ৰাখক যেটো আৰু এটা কথা যে হয় শিক্ষা সখী পোষ্টটো আহি আছে কিন্তু আমি দেখিছো যে বহুত পোষ্ট তেনেকৈ আহি আছে গ্ৰাম্য সখী আহি আছে কিন্তু কি হৈছে আয়ুষ্মান সখী আহি আছে কিন্তু আমাৰ ঠাইবিলাকত সাধাৰণতে এপইন্টমেন্ট কেনেকৈ হোৱা নাই গতিকে আপোনালোকে চাওক শিক্ষা সখী পোষ্টটো আলোচনাত আছে কিন্তু আমিও সেই সম্পৰ্কে মহিলাসকল লগ খাই কিন্তু কাম কৰিব পাৰো মানে NRLM ৰ আন্ডাৰত আমাৰ বস্তুটো আহিল কি নাহিল হেতু আমাৰ দৰকাৰ নাই CLF এও কিন্তু কামটো কৰিব পাৰে যেহেতু তেনেকুৱা মহিলা তেওঁলোকে নিৰ্বাচন কৰি সেই সকল মহিলাক কি কৰিব পাৰে শিক্ষা দিব পাৰে CLF ৰ ফালৰ পৰা এগৰাকী নিযুক্তি দি এগৰাকী মহিলাক নিযুক্তি দিলে কোনোবা এটা কেবাটাও গোটৰ ভিতৰৰ সদস্য এগৰাকী যিগৰাকী শিক্ষিতা যিগৰাকী আনক সহায় কৰিব খুজে তেওঁ এপইন্টমেন্ট দি তেওঁক এটা কমিশন দি কিন্তু শিক্ষা সখী পোষ্টটো তেওঁলোকে নিজেও সৃষ্টি কৰি ল'ব পাৰে গতিকে আজিলৈ ইমানে যদি ভিডিওটো ভাল লাগিছে বা আপোনালোক কিবা অকনমান হলে উপকৃত হৈছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু সকলোৱে ভৱিষ্যতে এনে ধৰণৰ ভিডিও পাবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব থ্যাংক ইউ